জে এন ইউ বুলিলেই হাত জাপ মাৰে মোদী চৰকাৰে। জে এন ইউৰ শিক্ষাৰ্থীৰ গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰিছে বিজেপি চৰকাৰে। এতিয়াৰে পৰা প্ৰতিবাদ কৰিলে শিক্ষাৰ্থীয়ে ভৰিব লাগিব জৰিমনা। জে এন ইউ চহদত প্ৰতিবাদ কৰিলে বৰবাদ হ'ব পাৰে শৈক্ষিক কেৰিয়াৰ। এতিয়াৰ পৰা প্ৰতিবাদ কৰিলেও জৰিমনা ভৰিব লাগিব জে এন ইউৰ ছাত্ৰ ছাত্ৰীয়ে। কৰ্তৃপক্ষৰ নিৰ্দেশ অনুসৰি জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ যিকোনো শৈক্ষিক বা প্ৰশাসনিক ভৱনৰ 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত ধৰ্ণা, বিক্ষোভ, অনশন বা যিকোনো ধৰণৰ প্ৰতিবাদ কৰিলে আৰোপ কৰা হ'ব 2000 টকা পৰ্যন্ত জৰিমনা। আনকি দুটা ছেমিষ্টাৰৰ বাবে কেম্পাছৰ পৰাও বহিষ্কাৰ কৰা হ'ব পাৰে প্ৰতিবাদ কৰা শিক্ষাৰ্থীক। ইয়াৰ লগতে যিকোনো ৰাষ্ট্ৰবিৰোধী শ্লোগানৰ বাবে 10,000 টকা জৰিমনা বিহা হ'ব। লগতে বিশ্ববিদ্যালয়ৰ কোনো সদস্যৰ বাসগৃহৰ ওচৰত কোনো ধৰণৰ প্ৰতিবাদৰ অনুমতি দিয়া নহ'ব। শেহতীয়াকৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই এই সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলৰ বাবে জাৰি কৰিছে এখন হাতপুথি। হাতপুথিখনৰ মতে 24 নৱেম্বৰত বিশ্ববিদ্যালয়খনৰ কাৰ্যনিৰ্বাহক পৰিষদে ছাত্ৰ ছাত্ৰীক অনুশাসন আৰু সঠিক আচৰণ শিকোৱাৰ এক সিদ্ধান্তত অনুমোদন জনাইছিল। হাতপুথিখনত লগতে কোৱা হৈছে যে কৰ্তৃপক্ষৰ পূৰ্বৰ অনুমতি অবিহনে নৱাগত আদৰণি সভা, বিদায় সভাকে ধৰি কোনো অনুষ্ঠান বিশ্ববিদ্যালয়ৰ কেম্পাছত আয়োজন কৰিব নোৱাৰিব। এনে অনুষ্ঠান আয়োজন কৰা ছাত্ৰ ছাত্ৰীয়ে ভৰিব লাগিব 6,000 টকাৰ জৰিমনা। সোমবাৰে জে এন ইউ ছাত্ৰ একতা সভাই এই হাতপুথিৰ তীব্ৰ বিৰোধিতা কৰি এক বিবৃতি প্ৰকাশ কৰে। ছাত্ৰ একতা সভাৰ মতে দশক দশক ধৰি জে এন ইউক সংজ্ঞায়িত কৰি অহা সজীৱ কেম্পাছ সংস্কৃতিক ধ্বংস কৰিবলৈ এই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। হাতপুথি অনুসৰি যদি কোনো ছাত্ৰক তেওঁলোকৰ অধ্যয়নকালত 5 বা তাতকৈ অধিকবাৰ শাস্তি দিয়া হয় তেন্তে বিশ্ববিদ্যালয়ৰ পৰা বহিষ্কাৰ কৰা হ'ব পাৰে আৰু জৰিমনা আদায় নোহোৱালৈকে ছেমিষ্টাৰ পৰীক্ষাত বহিবলৈ দিয়া নহ'ব। সেয়ে এতিয়া প্ৰশ্ন উত্থাপন হৈছে, সঁচাকৈ জে এন ইউ বুলিলে ভয়ত হাত জাপ মাৰে নেকি বিজেপিয়ে? কিয়নো গণতন্ত্ৰৰ আখৰাস্থল হিচাপে খ্যাত জে এন ইউৰ শিক্ষক আৰু শিক্ষাৰ্থী সমাজে দেখুৱাই আহিছে প্ৰগতিশীলতাৰ নিদৰ্শন। সেয়ে এতিয়া জে এন ইউৰ দৰে গণতান্ত্ৰিক শিক্ষানুষ্ঠানক নাকি লগাবলৈ এনেকুৱা অবান্তৰ নীতি আনিছে বিজেপি চৰকাৰে। লোকতান্ত্ৰিক পাঠশালা হে জে এন ইউ, হামাৰে প্ৰয়াগ বিশ্ববিদ্যালয়, কাশী বিশ্ববিদ্যালয়, ই চব ইয়াহ প্ৰধানমন্ত্ৰী নিকলে। দেশ কি আজ কি চৰকাৰ কই মন্ত্ৰী वहां से पढ़ लिख कर वित्त मंत्री सभी हैं वहां। तो लोकतंत्र की प्राथमिक पाठशाला में लोकतंत्र की हत्या करना देश के लोकतंत्र पर आघात पहुंचाना है। मैं जरूर अपील करूंगा सभी से, छात्रों से, प्रशासन इस प्रतिबंध को हटाए और छात्र शांतिपूर्ण आंदोलन करें जब भी करें। अब आंदोलन पे रोक तो आप में और ब्रिटिश हुकूमत में फर्क क्या है? न्यूज डेस्क रिपोर्ट, द ओपिनियन।